কথা আপোনালোকক অকণমান শুনাই ল'ব বিচাৰিছোঁ। আহকচোন, কিয় তেওঁক আজি এই ভিডিঅ'টোত মই আপোনালোকক পৰিচয় কৰাই দিবলৈ ওলাইছোঁ, এবাৰ চাই লওঁ। দাদা, এই ইংৰাজীটো কওকচোন, ইংৰাজীটো, এইটো যে আপুনি যে এটা সুধিছিলে ইংৰাজী অনুবাদটো, অনুবাদটো মহিলাগৰাকীৰ তলত আছে, এইটো ইংৰাজী কি হ'ব? ইংৰাজী হয় মিছ আণ্ডাৰষ্টেণ্ডিং, মিছ আণ্ডাৰষ্টেণ্ডিং নকয়, পিতৃ ভাষা বুলি কিয় নকয়? এইটো মানে মাকবিলাকে বাপেকবিলাকক ল'ৰা ছোৱালীৰ লগত কথা ক'বাৰ কোনো চান্সে নিদিয়ে, তাহাঁতে সেই মাকৰ কথাটোহে শুনিলে, সেইকাৰণে সেইটো মাতৃভাষা হৈ গ'ল, বাপেকৰটো কথা নুশুনেই। কাউৰীয়ে পোৱালিটোক শিকায়, পোৱালিটোক শিকায় ক খ গ শিকায়, পোৱালিটোৱে কৈ থাকিব ক খ গ, তাৰপিছত কিনি নাজানে নহয়, মাক কৈ ক'ব দেক দেক বোলে ক'ব দিয়ে। আৰু ডেকৰা, এই আমাৰ ডেকৰা, ডেকাৰ মুৰ্গী কি কয়, সেইটো কিনিব লাগিলে বেছি পইচা দিব নালাগে, সেইটো 10 টকা, কিয় মুৰ্গী এটাৰ দাম কিয় 10 টকা, কৈ নকয় 10 টকা, কৈ এটাৰ দাম 10 টকা নিজে ডেকা মুৰ্গী। আৰু মাইকীকেইটাই কণী পাৰিলে পাৰিলে বিচাৰি ফুৰে, কত কণীটো পাৰিলে গমেই নাপায়। ব্যক্তিজনে অসমৰ সংবাদ মাধ্যমত প্ৰায় 23-24 বছৰ কাল কাম কৰিছে, আৰু তেওঁ সংবাদ মাধ্যমলৈ কিদৰে আহিলে, সংবাদ মাধ্যমত কিদৰে নিয়োজিত হ'ল, বা এই সমগ্ৰ কালচোৱাৰ অভিজ্ঞতা কেনেকৈ আহিল, কি কথা, এই সকলোখিনি তেওঁ ক'ব। ইয়াৰ উপৰি তেওঁ কিছু আপোনালোকক হাঁহিৰ খোৰাক দিব বুলি মই আশা কৰিছোঁ, কাৰণ তেওঁ এনে কিছুমান মানে আপোনালোকক হঁহুৱাবলৈ কৈছে, কথা কৈছে, সেইখিনি শুনি নিশ্চয় আপোনালোকেও হাঁহিব। গতিকে পলম নকৰি চাই লওঁ তেওঁৰ প্ৰথম আপোনালোকক হঁহুৱাবলৈ কোৱা কথাখিনি, চাই লওঁ আহক। এতিয়া আমাৰ ইয়াতে বহুত মুকলিমূৰীয়া মানুহ আছে, আছে না? এতিয়া মুকলিমূৰীয়াটো কি? আপুনি মুকলিমূৰীয়া? যাৰ মূৰত চুলি নাই সেই মানুহজন হ'ল মুকলিমূৰীয়া, আৰু যাৰ মূৰত কি মুখত দাড়ি গোফ একো নাই, এইটো মুকালমুৱা নহ'ব। আৰু এটা হওক, ক্ৰিকেটততো ছিক্স মাৰে কিছুমানে একেবাৰে এই বাউণ্ডাৰীৰ ওপৰেদি যায়, সিহঁতক কি বল বুলি ক'ব? কি বল? দুৰ্বল। দুৰ্বল কিয়? দূৰলৈ গ'ল না বলটো। ধৰ আমি ইয়াতে আলোচনা কিবা এটা কৰি আছোঁ, তুমি যদি গৈ এই দূৰত কিবা আমাৰ অভিসন্ধি কিবা এটা কৰ, সিহঁতে এনেকুৱা কৰি আছে, সেইটো কি হ'ব? বটল হাতত অকণি মাৰা তেল, হাই হাই, এই যে দেখিছা বটল হাতত অকণি মাৰা তেল, এদিন গৈ আছিলো বাতে বাতে ছোৱালী এজনীক লগ পালো তাতে, তাইকো লাগে হেনো এনেকুৱা এবটল অকণি মাৰা তেল, হাই হাই। থাকিলে কেনেকুৱা বাজে জানানে? আতালৰ গড় কৰ্পেৰে আহিলি তই ধোঙালা গাবৰ, খন্তি দিৰু কিবা ধৰ। 22 বছৰমান হ'ল মানে আপোনাৰ গোটেই জীৱনটো সাংবাদিকতা জীৱনটো মানে ইয়াতেই মানে ক'ত ক'ত কাকত কেইখন কি কি সাংবাদিকতা জীৱনটো সাংবাদিক হৈয়েতো মই কেনেকৈ আহিলোঁ সাংবাদিকতা জীৱন, তাকেতো কাকত কিখন কি কি মানে কি কি কাকতত আপুনি? জনক্ৰান্তি, জনক্ৰান্তি এইখন প্ৰথম, প্ৰথম, তাৰপাছত লগত, তাৰপিছত আমাৰ অসম, তাৰপিছত এদিন,
তারপিছত তিনদিনমান খবরতো করিলো লাস্টত আহি ইয়াতে এই চেনেলত করিলো হেৰি এইটো কি ফ্ৰণ্টিয়াৰত কৰিলো গধূলি আমাৰ অসমত আহো তেনেকে মিলাই আছিল বাৰু এতিয়া অকল সাংবাদিক এতিয়া আকৌ সেই সাংবাদিক সাংবাদিকতা মই সাংবাদিকতা জীৱনটো কেনেকে আহিলো মই যিগৰাকী ছোৱালীক ভাল পাওঁ মানে এতিয়া বিয়া পাতিছে দেখোন বাপেকে বজাৰৰ মাজতে ধৰিলে নহয় একদিন ধৰি একদম কিবা কিবি তুমি কি কৰা তোমাক কি কৰা এইবিলাকতো ক'লে তাৰপিছত ময়ো লগে লগে তাইক ক'লো মই চাকৰি বিচাৰি যাওঁ তেতিয়া সেই পাণবজাৰত আছিল অনিল গগৈ মানে মেনেজাৰ আছিল আহিলো ক'লো মোক কিবা এটা লাগে এনেকুৱা অৱস্থা পুফ্ৰিদাৰ মই পুফ্ৰিদাৰ পদো নাজানো অভিজ্ঞতা সবিতা বাইদেউ সবিতা লগৰ একদম শিকালে দেৱব্ৰত শইকীয়া এইবিলাকে শিকালে মোক অনিল গগৈতে একেবাৰে আৰু বিৰাট ভাল পাইছিল নাথদা আমাৰ মোৰতো পুখুৰ মোহননাথ মোহননাথে মোহননাথ পুখুৰ বিহু মোহননাথ আৰু এই হেৰি নৰেশ্বৰ দাস অগ্ৰভূত বেল মাৰিব পাৰো পিয়ন ফকৰ আছিল বেল মাৰি দিলি আহিল নহয় বহুত পিছত মানে দেখিলে বাপিটো ডাঙৰ চাকৰি কৰে কি চকী এনেকুৱা চকী দুই টেবুল এনেকুৱা ডাঙৰ চাকৰি কৰে গৈ গৈছে এই ডাঙৰ চাকৰি দে বেল মাৰি দিলো ফকৰে আহি গ'ল ফকৰে ফকৰ চাহ লৈ আহ চাহ আনিলে ভাবছি কি বাপা শুনাহে শুনাহে টেবুলত ফোনটো থাকে গানটো গাই দিওঁ হাঁহি হাঁহি পাহৰি যোৱা জীৱনৰ যত দুখ বেদনা তাৰপিছত নাজানো হাঁহি হাঁহি পাহৰি যোৱা জীৱনৰ সকলো দুখ বেদনা এইটোৱে তেওঁৰ জীয়াই থকাৰ মন্ত্ৰ নিশ্চয় আপোনালোকে তেওঁৰ কথাখিনি শুনি ভাল পালে তেওঁই আছিল সৌন্দৰ্য ঠাকুৰীয়া জ্যেষ্ঠ সাংবাদিক নিয়মীয়া বাৰ্তাৰ তেওঁ যিখিনি কথা ক'লে সেইখিনি হয়তো আপোনালোকে ভাল পালে তেওঁ মানুহজন এজন ব্যক্তি হিচাপে অত্যন্ত ভাল আমি জ্যেষ্ঠক দাদা হিচাপে পাইছোঁ কৰ্মী হিচাপে পাইছোঁ মই তেওঁ অফিচতে এইদৰে আমাৰ সকলোকে হঁহুৱাই থাকে কামৰ মাজতে তেওঁক আজি মই সময় পালোঁ অলপমান এইদৰে আপোনালোককো ইয়াৰ সুযোগকণ দিওঁ বুলিয়ে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ নিশ্চয় আপোনালোকে ভাল পালে তাকে আশা কৰিছোঁ যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব